লৈ আহিছোঁ আপোনালোকৰ মাজত এটা গুৰুত্বপূৰ্ণ বাতৰি। তো খুবেই গুৰুত্বপূৰ্ণ, ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ চাই থাকিব, আৰু যদিহে আমাৰ চেনেলটো প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব, এনেকুৱা নতুন নতুন ধৰণৰ ভিডিঅ'বোৰ আপলোড পাই থাকিবলৈ। যে আজিৰ খবৰটো হৈছে যে কোভিডত মৃত্যু ঘটা লোকৰ পৰিয়ালে পাব 50,000 টকা, সন্তানে লাভ কৰিব মাহিলী 2,500 টকাকৈ, আৰু চাকৰিও। যে দেশত এতিয়া কোভিডে প্ৰতিদিনে শশ লোকৰ প্ৰাণ কাঢ়ি নিছে, এনে সময়তে কোভিডত মৃত্যু ঘটা লোকৰ পৰিয়ালক 4,00,000 টকাৰ আৰ্থিক সাহায্য প্ৰদানৰ দাবী উঠিছে, যদিও কেন্দ্ৰীয় চৰকাৰে সেই দাবী মানি ল'ব পৰা নাযায় বুলি কৈছে। এনে সময়তে দিল্লীৰ চৰকাৰে আজি এই বুলি ঘোষণা কৰিছে যে ৰাজ্যখনত কোভিডত মৃত্যু ঘটা প্ৰতিজন লোকৰ পৰিয়ালক 50,000 টকাকৈ এককালীন সাহায্য প্ৰদান কৰা হ'ব। আৰু কেৱল সেয়াই নহয় যে কোভিডত মৃত্যু ঘটা লোকৰ যদি 25 বছৰৰ কম বয়সৰ কোনো সন্তান থাকে, তেন্তে তেওঁ তেনে সন্তানে মাহিলী 2,500 টকাকৈ লাভ কৰিব। সন্তানৰ বয়স 25 বছৰ হোৱাৰ পিছত সেই মাহিলী সাহায্য বন্ধ কৰা হ'ব। যে কোভিডত মৃত্যু হোৱা লোকৰ আয়ৰ কথাটো এই ক্ষেত্ৰত বিচাৰ্যৰ বিষয় নহ'ব, ধনী দুখীয়া সকল যিকোনো লোকেই এই সাহায্য পাব। যে কোভিডত মৃত্যু হোৱা লোকৰ সন্তানক চৰকাৰী চাকৰিত মকৰল কৰা হ'ব বুলিও দিল্লীৰ চৰকাৰে এই কথা দিছে। যে কোভিডত মৃত্যু ঘটা লোকৰ পৰিয়ালে চৰকাৰৰ পৰা সাহায্য লাভ কৰিবলৈ মৃত্যুক তথা মৃত্যুকৰ ওপৰত নিৰ্ভৰশীল হৈ থকাসকলৰ ব্যৱস্থাপনৰ মৃত্যুৰ প্ৰমাণপত্ৰ, কোভিডত মৃত্যু হোৱা বুলি দিয়া প্ৰমাণপত্ৰ, মৃত্যুকৰ সৈতে থকা সম্পৰ্কৰ প্ৰমাণপত্ৰ, বেংক একাউণ্টৰ সবিশেষ তথ্য, সন্তানৰ বয়সৰ প্ৰমাণপত্ৰ আদি দিব লাগিব। উল্লেখ্য যে ক্লান্ত কোভিডৰ সংহাৰ এতিয়া অব্যাহত আছে দেশত। যে কোভিডে ইতিমধ্যে দেশত 3,00,000ৰ অধিক লোকৰ প্ৰাণ কাঢ়ি নিছে। এনে সময়তে কোভিডত আক্ৰান্ত হৈ মৃত্যুক সাপটি লোৱা লোকৰ পৰিয়ালক 4,00,000 টকাকৈ সাহায্য আগবঢ়োৱাৰ বাবে দাবী উত্থাপন হৈছে। যে কোভিডত মৃত্যু ঘটা লোকক সাহায্য প্ৰদান সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে কেন্দ্ৰই নিজৰ স্থিতি স্পষ্ট কৰিছে। যে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা উচ্চতম ন্যায়ালয়ৰ মজিয়াত এই কথা স্পষ্টভাৱে জনাই দিয়া হৈছে যে কোভিডত মৃত্যু ঘটা লোকৰ পৰিয়ালক চৰকাৰে 4,00,000 টকাৰ সাহায্য দিয়াটো কোনো পথ্য সম্ভৱ নহয়। যদি কোভিডত মৃত্যু ঘটা লোকৰ পৰিয়ালক সাহায্য দিয়া হয়, তেন্তে আন ৰোগত মৃত্যু ঘটা লোকৰ পৰিয়ালকৰ সাহায্য প্ৰদানৰ দাবী উঠিব। সেয়েহে কোভিডৰ বিষয়টো বেলেগভাৱে বিবেচনা কৰাটো সম্ভৱ নহ'ব বুলি কেন্দ্ৰীয় ন্যায়ালয়ত প্ৰকাশ কৰিছে। যে কেৱলমাত্ৰ প্ৰাকৃতিক দুৰ্যোগত মৃত্যু ঘটা লোকৰ পৰিয়ালকেহে চৰকাৰে সাহায্য প্ৰদান কৰাৰ বিধান আছে বুলি আদালতত চৰকাৰে প্ৰকাশ কৰিছে। কিন্তু ইয়াৰ বিপৰীতে দিল্লীৰ কেজৰিৱাল চৰকাৰে কোভিডত মৃত্যু ঘটা লোকৰ পৰিয়ালক সাহায্য প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰি সকলোৰে প্ৰশংসাৰ পাত্ৰ হৈ পৰিছে। তো আজিলৈ ইমানেই। যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে তো চেনেলটোক নিশ্চয় ছাবস্ক্ৰাইব কৰিব, আৰু কাষত থকা বেল আইকনটো দবাই দিব, এনেকুৱা নতুন নতুন ধৰণৰ ভিডিঅ'বোৰ আপলোড পাই থাকিবলৈ।